নমস্কাৰ, মই বিদ্যুৎ হাজৰিকা, নতুন এটি ভিডিঅ'লে সকলোৰে স্বাগতম জনাইছোঁ। আজি আপোনালোকে দেখাবলৈ বিচাৰিম MDA বোৰ্ডত ৰং কেনেকৈ কৰে। আমি এতিয়া 150 নম্বৰ শিক্ষকৰ দি পেলাই MDA বোৰ্ড চুইচ কৰি আছোঁ। ডিজেলটো মাৰি ডিজেলটো ভৰিলোঁ, এতিয়া আমি বায়ুটো মাৰিলোঁ। MDA বোৰ্ডত চিৰিচ মাৰি চিগাৰ মাৰি তাৰপিছত পুটিং মাৰি থৈছোঁ। ইয়াৰ পিছত আকৌ আমি চিৰিচ কৰিম, তাৰপিছত আকৌ আমি প্ৰাইমাৰ মাৰিম। আমি এচিয়েনৰ পিউ প্ৰাইমাৰ ব্যৱহাৰ কৰিছোঁ। এইটো এচিয়েনৰ পিউ প্ৰাইমাৰ। আমাৰ প্ৰাইমাৰৰ কাম কমপ্লিট হৈ গ'ল।
এটা আমি পুটিন মাৰি ৰাখিছোঁ, ইয়াত চিজ কৰিম, চিজ কৰাৰ পিছত ফাইনেল কোড ৰং মাৰিম। ফাইনেল ৰং মৰা হৈ গ'ল, আমি হোৱাইট ৰং মাৰিছোঁ। চাওক আৰু ৰঙৰ নামটো আমি ডিছপ্লেটা দি দিম,